জাস্ট ৰাতিপুৱাৰ দৃশ্য একেবাৰে ৰুমটো খেলিমেলি হৈ আছে মই ৰুমটো ঠিকঠাক কৰি লওঁ এতিয়া হেল্ল' গাইজ গুড মৰ্ণিং আজি মই মোৰ ভাড়া ৰুমৰ পৰা এটা ব্লগ আৰম্ভ কৰিছোঁ সদায় কৈ থাকোঁ ভাড়া ৰুমৰ পৰা এটা ব্লগ দিম বুলি কিন্তু দিয়া হোৱা নাই আজি আৰম্ভ কৰিছোঁ শুই উঠি এই জাষ্ট বিচনাখন পাৰিছোঁ আৰু বহুতখিনি কামেই আছে আৰু ৰুমটো মই আপোনালোকক আজি দেখুৱাম বিশেষ একো নাই ৰুমটোত একদম কেইটামান বস্তু লৈ পেলাই থকা হৈছে বিশেষকৈ মোৰ টেবুল এখন দৰকাৰ হৈ আছে টেবুল এখন কিনিবলগীয়া হৈ আছে সেইখনো ল'ব লাগিব হ'লেও যিখিনি আছে সেইখিনি মই আজি আপোনালোকক মোৰ ৰেণ্টেড ৰুমটোৰ এটা টুৰ দিম আৰু লগতে আজি ছানডে হয় ছানডে দিনটো কেনেকৈ পাৰ কৰিছোঁ সেইটো দেখুৱাম চাই থাকক আমি ভিডিঅ' তোলাম দেই আমাৰ ভাৰ্চেল কুবাৰ মোৰ ঘৰৰ এইটো পাৰ্টত থাকে পিংকু তাইৰ ল'ৰা হয় আৰু তাইও টিচাৰ কৰে তাই কৰে খুমটাই হায়াৰ ছেকেণ্ডেৰীত আৰু ইটো ছাইডে থাকে গায়ত্ৰী সিহঁত দুইজনীয়ে কৰে খুমটাই হায়াৰ ছেকেণ্ডেৰীত আৰু মই এইফালে কৰোঁ মহুৰা হাইস্কুল হয় কিন্তু এইবছৰ নতুনকৈ হায়াৰ ছেকেণ্ডেৰী হৈছে আৰু পোৱালিটো মাজে মাজে আহে মোক কৰিশ্মা মাহী বুলি মাতে আৰু মোৰ এই পুতলাটোৰ লগত অকণমান খেলে আৰু এইটো দেখি সিও এটা আনিলে খালি তাৰটো লাইট পিংক কালাৰ মইতো ইলেক্ট্ৰিক কেটলিত চাহ বনালোঁ গায়ত্ৰী এইফালে বহি আছে এতিয়া চাহ আমি দুজনীয়ে খাম ৰাতি চেনি লাগিব নেকি আলু আমাৰ একেবাৰে চিম্পল চবে যিটো দিয়ে সেইটো দিয়া আছে ৰবা ভাল লাগিছে আজিকালি এনেকৈ দিবলৈ তোমাৰ নামটো কৈ দিয়া কৈ দিয়া কৈ দিয়া নামটো কোৱা মই কোন পলালে আহা হাৰ্চিল বিচনাখন পাৰিলোঁ আৰু এইফালে কাপোৰ অলপ আছে এইখিনি জাপি পেলাই ভৰাই লওঁ এইফালে গোটেই গণ্ডগোল হৈ আছে এইটো কৰ্ণাৰ এইটো কৰ্ণাৰ ঠিক কৰিব লাগিব এইটো ভাৰ্চিলৰ পুতলা মোৰটোৰ নিচিনা একে কাৰটো ডাঙৰ মোৰটো নে তোমাৰটো তোমাৰটো ডাঙৰ নে মোৰটো ডাঙৰ কান্দি দিব এই ৰাতিপুৱাই আহি মোৰ পুতলাটোক এটা বিস্কুট খুৱাই গ'ল এইফালে গায়ত্ৰীৰ ৰুম এইফালে পিংকুৰ ৰুম মই মাজতে এতিয়া মই মোৰ এই চাৰিমহলীয়া যিটো হেৰি আছে মানে এইটো বস্তু থোৱা সেইটো অলপ চিজিল কৰি লওঁ ইমানেই মানে বেয়া হৈ আছে লাজে লাগিছে মোৰ দেখুৱাবলৈ এইটো অলপ চিজিল কৰি লওঁ ইয়াত যে কি কি ওলাব চফ গুটিৰ টেমা ড্ৰাই ফ্ৰুটছৰ টেমা এইটো শেষেই হ'ল আৰু টোনাৰ তাৰপিছত আৰু এটা আছিলে নতুন চিৰাম এইটো চিৰাম ফাউণ্ডেশ্যন ক্ৰীম এইটো ঘামচি পাউডাৰ মোৰ ডিঅ'ড্ৰেণ্ট তাৰপৰা পেইন ষ্টেণ্ড আৰু যে কি কি আছে আৰু এটা বস্তু আছিলে দেখুৱাবলৈ মোৰ গহনাৰ বাকচ সেইটো মোৰ গহনাৰ বাকচ ইয়াত আছে দুডালকৈ অসমীয়া গহনা
এয়া রুটি বনোৱা পৰ্ব আৰম্ভ হৈছে এফালে মোৰ কিচেন অকমান অসুবিধাও হয় মানে মোৰ স্লেপ নাই যে এই ৰেগডালতে কামখিনি কৰিব লগা হয় হলেও কাম চলাই থাকো আৰু এফালে আমাৰ গায়ত্ৰীৰ কিচেন তাই নেকি গায়ত্ৰীৰ কিচেনটো মুতকৈ ভাল তাই স্লেপবোৰ আছে সেইকাৰণে কাম কৰিবলৈ ভাল মোৰ নাই হলেও এনেকে কাম চলাই আছো গায়ত্ৰী দেৱী এয়া আমাৰ গায়ত্ৰী দেৱী আন্ধাৰ হৈছে কাটি এডিট কৰি দিম ৰবা আন্ধাৰ হৈছে এতিয়াহে ভাল হৈছে গায়ত্ৰী মিছ গায়ত্ৰীৰ কিচেনটো এনেকুৱা তাৰ কিচেনটো মোতকৈ ভাল কাম কৰিবলৈ ভাল ডাঙৰ আৰু গায়ত্ৰী ভাবৰ এটা নতুন গডৰেজ আনিলে এইটো নীলকমল প্লাষ্টিক ন এইটো নীলকমল প্লাষ্টিক অঁ নীলকমল প্লাষ্টিক হেৰি হয় কিমান হয় দামটো 11,000 তলামৰ আছে নি নাই আৰু গায়ত্ৰী ভাগৰ বহুত কাপোৰ আছে এয়া চাওক বহুত কাপোৰ আছে মোৰহে নাই আৰু গায়ত্ৰী ৰুমটো ডাঙৰ হয় ইফালে এটা ৰুম আছে এইটো এটা মাজত অ' গায়ত্ৰী এইটো জানা নাই মাৰিবলৈ নাই জনা মাৰিব মাৰাচোন এইফালে গায়ত্ৰী বিচনা এইফালে গায়ত্ৰীৰ বস্তু তলা মাৰি থবা মোৰ ৰুমটোত বিশেষ একো নাই এইফালে আলনা এডাল আছে এইফালে পিংকু ৰুমলৈ যায় ইয়াত মোৰ যাৱতীয় বস্তুখিনি আছে মোৰ এইটো টেডি তাৰপিছত এখন বিচনা আৰু লেপটপটো থৈছোঁ এইখন টেবুলতে মই লিখা পঢ়া কৰোঁ বৰ্তমান আৰু এইখিনি ক্লাছ টেষ্ট লৈছিলোঁ কপি চেক কৰিবলৈ আনি থৈছোঁ আৰু এইফালে মই ধূপ চুপ জ্বলাওঁ কিতাপখিনি আছে ট্ৰাংকটো আছে বেগ আছে আৰু এইখন মেইন দৰজা ওলাই যাবলৈ আৰু এইফালে আজি জোতা দুযোৰ ধুলোঁ আৰু এইফালে আছে কিচেন বাথৰুম বাহিৰফালে আছে নেদেখুৱাওঁ চাবলগীয়া নহয় এয়া এটা সৰু ৰুম ইয়াতে মই বৰ্তমান আছোঁ আৰু ঘৰলৈ গ'লেহে বেছিকৈ ব্লগ বনোৱা হয় ইয়াত ইমানকৈ বনোৱা নহয় তথাপিও ৰুমটো এবাৰ দেখুৱাই দিছোঁ এনেই ছিংগল থাকোঁ সেই হিচাপত মোৰ কাৰণে যথেষ্ট স্পেচ আছে এইখিনিতে এখন টেবুল ৰাখিম বুলি ভাবি আছোঁ টেবুল এখন কিনিম যিহেতু মোৰ লিখা পঢ়াৰ লগত কামবোৰ জড়িত হৈ থাকে সেইকাৰণে টেবুল এখনৰ অভাৱ মই প্ৰয়োজনবোধ কৰি আছোঁ হেল্ল' গাইজ গা ধুই আহিছোঁ এইমাত্ৰ ধূপ এডাল জ্বলাই লওঁ তাৰপাছত ৰাতিপুৱাৰ পৰা একো খোৱাই নাই চাহ খালোঁ ৰুটি খাম বুলি ভাবি থৈছিলোঁ আগৰ পৰাই আজি কালি চিকেন আনিছিলোঁ গায়ত্ৰী মই দুইজনী কম্বাইন কৰি আৰু এতিয়াও চিকেনৰ কাৰী অলপ আছে ৰুটিৰ লগত খাম তাইৰ ৰুটিখিনি মঠিলেই মই এতিয়া বেলি অকণমান সহায় কৰি দিওঁগৈ তাৰপিছত আমি দুইজনীয়ে খাই লওঁ এইবোৰ মোৰ সৰু সৰু বস্তু এয়া চিকেন কাৰী ৰুটি আৰু এয়া চাহ চেনি আমি এতিয়া খাম এয়া ৰুটি এয়া চিকেন এতিয়া আমি দুইজনীয়ে মিলি এইখিনি খাই লওঁ